আচলতে চাহ জনগোষ্ঠীয় ৰাইজে তেওঁলোকৰ ভূমিপত্তাৰ দাবীত ইতিমধ্যে চৰাইদেউ জিলাৰ উপায়ুক্ত কাৰ্যালয়ত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। তেওঁলোকে উপায়ুক্ত কাৰ্যালয় ঘেৰাও কৰিছে। মই ভিডিঅ'জনিত সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এনেদৰে চাহ জনজাতি ছাত্ৰসন্থাই ইতিমধ্যে তেওঁলোকে ওলাই আহিছে আৰু চৰাইদেউ জিলাৰ উপায়ুক্ত কাৰ্যালয় তেওঁলোকে ঘেৰাও কৰি অনতিবিলম্বে যাতে চাহ জনগোষ্ঠীয় ৰাইজক ভূমিপত্তা প্ৰদান কৰে তাৰ প্ৰতিবাদে এনেকৈ উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু ইতিমধ্যে সোণাৰী পৰিৱেশ উত্তাল হৈ পৰিছে আৰু চৰাইদেউ জিলাৰ যি কাৰ্যালয় উপায়ুক্ত কাৰ্যালয় তেওঁলোকে ঘেৰাও কৰি এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু বিজেপি চৰকাৰে বাৰে প্ৰতি তেওঁলোকে যি চাহ জনগোষ্ঠীয় ৰাইজক যে বাৰে প্ৰতি বিমুখ কৰি আহিছে তাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে আজি বাধ্যত পৰি এনেদৰে ওলাই আহিছে অসম চাহ জনগোষ্ঠী ছাত্ৰ সন্থা চৰাইদেউ জিলা সমিতিৰ বিষয়ববীয়াসকল আৰু মই পোনে পোনে চৰাইদেউ জিলাৰ বিষয়ববীয়াৰ লগত কিছুমান কথা জানিবলৈ চেষ্টা কৰিম। আচলতে বাৰম্বাৰ আপোনালোকক আশ্বাস দি থকা হৈছে, বাৰম্বাৰ চৰকাৰে আশ্বাস দি থকাৰ পাছত আপোনালোক বাৰম্বাৰ কিন্তু প্ৰতাৰিত কৰিছে, এই সন্দৰ্ভত আপোনালোকে কি ক'ব, স্থিতি কি হ'ব? চক, অসম চাহ ছাত্ৰ সন্থাৰ এটা পোনপটীয়া দাবী, এটা ন্যায্য দাবী। আমাৰ চাহ শ্ৰমিকসকলে 200 বছৰ ধৰি ইয়ান দুবসন্ধি পাছৰ পৰা যিটো আমাৰ মাটিত বসবাস কৰি আছে, আমাৰ 200 বছৰ ধৰি বসবাস কৰে এই মাটিটোৰ কিন্তু আজিলৈকে চৰকাৰে পট্টা দিয়াৰ ব্যৱস্থা কৰা নাই। আপোনালোকে চাব যে এই শিক্ষিত নিবনুৱাসকল যদি কিবা এটা আঁচনিৰ কাৰণে যায় মাটি পট্টা বিচাৰে, তে শিক্ষিত নিবনুৱাসকলে কিবা এটা কৰি খাবৰ কাৰণে কি ব্যৱস্থা নাই? যদি শ্ৰমিকসকলে যদি এটা ঘৰ কোঠা বনায় কিন্তু মেনেজাৰ বা মালিকৰ ৰোষত পৰিবলগীয়া হয়, তে মালিকে কিন্তু জোৰ জবৰদস্তি কৰে সেই ঘৰটো ভাঙি দিয়ে, নহ'লে কাম বন্ধ কৰাৰ নিচিনা এটা পৰিকল্পনা হয়। চৰকাৰে যদি সঁচাই চাহ জনগোষ্ঠীসকলৰ কথা চিন্তা কৰিছে, চাহ জনগোষ্ঠীৰ হিতৰ কথা চিন্তা কৰিছে, সঁচাই যদি তেখেতলৈ আমাৰ এনেই ভোটা ধুনুমা যদি আমাৰ শূন্যৰ কথা চিন্তা কৰিছে, তেতিয়াহ'লে আমাৰ চাহ শ্ৰমিকৰ বসবাস কৰি থকা মাটিসকলৰ আৰু চাহ শ্ৰমিক যিসকল আমাৰ দ' মাটি আছে সেইসকল মাটিৰ পটা দিয়াৰ ব্যৱস্থা কেলেই কৰা নাই? আমাৰ সেইটো আমাৰ চাহ জনগোষ্ঠী আমাৰ চাহ শ্ৰমিক ৰাইজৰ এটা পোনপটীয়া দাবী। কিন্তু তেখেতসকলে চাহ জনগোষ্ঠীৰ কথা অকণো চিন্তা কৰা নাই, চাহ জনগোষ্ঠীৰ উন্নয়নৰ কথা চিন্তা কৰা নাই, আৰু সেইকাৰণে আমাৰ চাহ শ্ৰমিকসকলে মাটিৰ পট্টা দিব বিচৰা নাই আৰু চাহ শ্ৰমিকৰ নিৰাপত্তা দিব বিচৰা নাই। যদি মাটিৰ পট্টাই নাথাকে তেতিয়া চাহ শ্ৰমিকৰ কেনেকৈ নিৰাপত্তা হ'ব, চাহ শ্ৰমিকৰ কেনে আমাৰ শিক্ষিত নিবনুৱা কেনেকৈ নিৰাপত্তা হ'ব কিন্তু আমাৰ সন্দেহ হৈছে। গতিকে আমাৰ বিজেপি চৰকাৰ এই কথাটো সকীয়াই দিছোঁ, আমাৰ চাহ শ্ৰমিকক কিন্তু যদি মাটিৰ পট্টা দিয়াৰ ব্যৱস্থা নকৰে কিন্তু আমি ইয়াতকৈ বৰ জংগী আন্দোলন গ্ৰহণ কৰিবলৈ বাধ্য হ'ম। আৰু এটা দেখা গৈছে যে প্ৰতিবাৰে আপোনাৰ ভোট বেংকৰ স্বাৰ্থত আপোনাৰ বাৰম্বাৰ ব্যৱহাৰ কৰি থকা আছে, তাৰ পৰিপ্ৰেক্ষিতত কিন্তু আপোনাক আশ্বাস দিয়ে আৰু পৰৱৰ্তী সময়ত সেই আশ্বাস পাহৰি যায়, ফুটুকা ফেনত পৰিণত হয়, কি ক'ব? আচলতে এটা আমাৰ বৰ্তমান গাধনিষ্ঠ চৰকাৰখনে কিন্তু এটা আমাক ছয় জনগোষ্ঠী জনজাতিকৰণ বুলি কৰিম বুলি এটা কিন্তু প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল, আমাৰ মাটি পটা দিম বুলি কিন্তু এটা প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল। আপোনালোকে চাব এক ভেকু ভাওনাত এটা মেৰ পাকত আবদ্ধ কৰি কিন্তু গোটেই বস্তু খেলি মেলি কৰি থৈ দিছে, এচাম মানে এচামক উচতাই আমাৰ বিৰূপ মন্তব্য কৰাও কিন্তু আমি এতিয়ালৈকে আমি লক্ষ্য কৰি আছোঁ। গতিকে তেখেতসকলে এনেকুৱা ধৰণৰ মানে কাৰ্যৰ পৰা বিৰত থাকিবলৈ আমি আশ্ৰাম উজিয়াৰ পৰা কিন্তু তেখেতসকলক দাবী জনাইছোঁ। হয় আছিল, এয়া আছিল চাহ জনগোষ্ঠীয় ৰাইজৰ মতামত। ইতিমধ্যে তেওঁলোকে স্পষ্টভাৱে কৈছে যে অনুৰোধে তেওঁলোকে যাতে চাহ জনগোষ্ঠীসকলক মাটি প্ৰদান কৰে, তাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে আজি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু এনেদৰে ইতিমধ্যে বেৰিকেড তৈয়াৰ কৰা হৈছে। মই এটা দৃশ্য দেখাবলৈ লৈছোঁ যে তাতে প্ৰতিবাদস্থলী ইতিমধ্যে আৰক্ষী লোকসকল মোতায়েন কৰা হৈছে আৰু আৰক্ষী লোকে ইতিমধ্যে তেওঁলোকে এনেদৰে তেওঁলোকে নিৰাপত্তাজনিত কাৰণত উপায়ুক্ত চৌহদত তেওঁলোকে অৱস্থান গ্ৰহণ কৰিছে আৰু আচলতে চৰকাৰে কেনেদৰে চাহ জনগোষ্ঠীয় ৰাইজৰ প্ৰতিবাদমুখৰ কাৰ্যক তেওঁলোকে উপশম ঘটায় বা তেওঁলোকে প্ৰশমিত কৰিব পাৰে, এইহে অনাগত দিনত লক্ষণীয় হৈ পৰিব। হয়, আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।